ডিমাহাসাও আর পানিমূর ওয়াটারফলের কথা সকলে শুনে আছে বা কয়ে আছে যে বহুত ধুনিয়া ওয়াটারফলটো হেন আর এই ওয়াটারফল চাবলে দূর দূরণির পর্যটক সকল আহে। সো মই ভাবিল চাই আহগে বলে ওয়াটারফলটো আর আপনাদেরকো দেখাম বলে। সো আজিলে ভিডিওটো আরম্ভ করছো ডিমাহাসাও পানিমূর ওয়াটারফলের বলে। Thank you.
আটাইতকৈ ডাঙৰ ৱাটাৰফল বুলি কোৱা হয় আৰু মই উপভোগ কৰি আছোঁ ইয়াৰ প্ৰাকৃতিক দৃশ্য আৰু ইয়াৰ মনোমোহা পৰিৱেশ আৰু লগতে আপোনালোককো দেখাবলৈ চেষ্টা কৰিছোঁ আৰু মোৰ বেক চাইডে চাওঁ ইয়াৰ পানী বৈ আছে আৰু বহুত ভাল লাগিছে আপোনালোকো আহিব এবাৰ চাই যাবহি এই ৱাটাৰফলত পানীমূৰ ৱাটাৰফলটো আৰু মই বৰ্তমান কলিয়াবৰৰ পৰা আৰু কলিয়াবৰৰ পৰা ডিমাহাছৰ পানীমূৰ ৱাটাৰফললৈকে প্ৰায় 135 কিলোমিটাৰ হয় চ' এতিয়া ভিডিঅ'টো আপোনালোকে সকলোকে চাই থাকক আৰু উপভোগ কৰক।